ছাত্র ছাত্রী সকল, এতিয়া এই ভিডিওটোলৈ তোমালোকক স্বাগতম জানাইছো। আমি আলোচনা কৰি আছো ষষ্ঠ শ্রেণীৰ গণিতৰ পাঠ এক সংখ্যাৰ গঠন। আমি পাঠটি আলোচনা কৰি আহি পাইছোহি তিনি নম্বৰ পৃষ্ঠাত থকা দহ নম্বৰ কুৱেশ্যনটোলৈকে। ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'ত ন নম্বৰ কুৱেশ্যনলৈকে আলোচনা কৰিছিলোঁ। গতিকে আজি বোলা দহ নম্বৰ কুৱেশ্যনটো কি আছে চাওঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'সমূহ চোৱা নাই তোমালোকে চাব পাৰিবা। এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত তোমালোকে আগৰ ভিডিঅ'ৰ লিংকো পাবা। গতিকে তাত থকা লিংকৰ জৰিয়তে তোমালোকে ভিডিঅ'সমূহ চাব পাৰিবা। আৰু যি কি নহওক, এতিয়া দহ নম্বৰটো কি আছে আমি চাবলাচোন। তলৰ আজ দিয়া সংখ্যাবোৰৰ স্থানীয় মান লিখা। এক নম্বৰটো আছে 9146। গতিকে আমি ছয় তলত আজ দিয়া আছে, আমি ছয় স্থানীয় মান উলিয়াব লাগে। ছয় স্থানীয় মান তোমালোকে এইদৰে উলিয়াবা। এই নম্বৰটো কি দিয়া আছে 9146, ইয়াৰে ছয়ত আজ দিয়া আছে, আমাক ছয় স্থানীয় মান লাগে। তোমালোকে ইয়াত এইদৰে লিখিব পাৰিবা, ছয় স্থানীয় মান সমান আমি কি লিখিব পাৰিম চাবা, একক, দশক, শতক, হাজাৰ। ছয়টো এককৰ ঘৰত আছে, হয়নে? সেইকাৰণে কি লিখিম, ছয় একক, ছয় একক। আমি ছয় এককক কি কিদৰে লিখিব পাৰোঁ, সমান ছয় পূৰণ এক, তাৰমানে ছয় গুণ কিমান, ছয়। গতিকে ছয়ৰ স্থানীয় মান কি পালোঁ, আমি ছয় পালোঁ। এতিয়া বোলা বি নম্বৰটো কি আছে চাওঁ, 4362 আছে, 4362ত আমি ছয় স্থানীয় মান লাগে। এইটো ছয় লিখিবা, ছয় স্থানীয় মান এইবাৰ চাবা ছয়টো কোনটো ঘৰত আছে, একক, দশক, শতক, হাজাৰ। দশকত আছে, একক, দশক। গতিকে কি লিখিব পাৰিম, ছয় দশক, ছয় দশক। মানে আমি কি লিখিব পাৰোঁ, সমান ছয় পূৰণ দহ, তাৰমানে ষাঠি। গতিকে ছয় স্থানীয় মান কিমান, ষাঠি পালোঁ আমি। চি নম্বৰটো চাবা, 7405, 7405, 7405ৰ চাৰি স্থানীয় মান লাগে। তুমি লিখিব পাৰিবা, চাৰিৰ স্থানীয় মান সমান, চাৰিটো কি হ'ব, একক, দশক, শতক, শতকত আছে, গতিকে চাৰি শতক, চাৰি শতকক আমি কি কি বুলি লিখিব পাৰোঁ, চাৰি পূৰণ এশ, শতক যিহেতু, হয়নে? সমান চাৰিশ, গতিকে চাৰি স্থানীয় মান কিমান পালোঁ, চাৰিশ পালোঁ। এতিয়া বোলা ডি নম্বৰটো কি আছে আমি চাওঁ, 5651, 5651, ইয়াতে আমাৰ একৰ স্থানীয় মান লাগে। লিখিব পাৰিবা, একৰ স্থানীয় মান কি হ'ব, এইটো এককত আছে, গতিকে এক একক, এক একক, যিহেতু একক আছে গতিকে আমি একেৰে পূৰণ দিম, এক পূৰণ এক সমান এক, গতিকে একৰ স্থানীয় মান কি পালোঁ, এক পালোঁ। এতিয়া ই নম্বৰটো চাবা, 6065, 6065, এই ছয় লাগে আমাক, এইটো ছয়ৰ স্থানীয় মান লাগে। গতিকে ছয় স্থানীয় মান কিমান হ'ব, ছয় একক, দশক, দশকত আছে, গতিকে ছয় দশক, যিহেতু ছয় দশক, আমি ছয় দশক কি বুলি লিখিব পাৰোঁ, ছয় পূৰণ দহ সমান ষাঠি। গতিকে ছয় স্থানীয় মান কিমান পালোঁ,
ষাঠি। যদি এইটো ছয় স্থানীয়মান উলিয়াব দিলেহেঁতেন তেতিয়াহ'লে ছয় হাজাৰ হ'লহেঁতেন। এতিয়া এফ নম্বৰটো কি আছে চোৱা, 7050 আৰু শূন্য তলত এটা আজ দিয়া আছে। গতিকে আমাক শূন্য স্থানীয়মান উলিয়াব দিছে। শূন্য স্থানীয়মান কিমান হ'ব? শূন্য স্থানীয়মান সমান একক দশক শতক, শতকত আছে গতিকে শূন্য শতক। যিহেতু শতক আছে গতিকে আমি এশৰে পূৰণ দিলোঁ। তোমালোকে জানা শূন্যৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে শূন্যই হয়, গতিকে শূন্য হ'ব। তাৰমানে শূন্যৰ স্থানীয় মান আমি শূন্যই পালোঁ। জি নম্বৰটো কি আছে চাবা, 9209, এইটো আমাৰ নৰ স্থানীয় মান লাগে। নৰ স্থানীয় মান কিমান হ'ব? একক দশক শতক হাজাৰ, তাৰমানে 9000, 9 পূৰণ 1000 পূৰণ দিলোঁ সমান 9000 পালোঁ। এইচ নম্বৰ 2462, এনে চাৰি স্থানীয় মান লাগে আমাক। গতিকে কি লিখিব পাৰিম, চাৰিৰ স্থানীয় মান সমান একক দশক শতক হাজাৰ, 4000। ফ'ৰ ইনটু 1000, তাৰমানে 1000 পূৰণ দিলোঁ। 1000 পূৰণ দিয়াৰ লগত কি পালোঁ, 4000 পালোঁ। এইটোৱে স্থানীয় মান। আই নম্বৰটো 8672, ইয়াত আমাক দুই স্থানীয় মান লাগে। গতিকে কি হ'ব, দুই স্থানীয় মান দুই এককৰ ঘৰত আছে, হয়নে? একক দশক শতক হাজাৰ অযুত দুই একক, এককৰ ঘৰত আছে কাৰণে আমি দুই একক লিখিলোঁ। দুই একক মানে 2 পূৰণ 1 সমান 2, গতিকে দুই স্থানৰ মানে আমি 2 পালোঁ। তাৰপিছত জে নম্বৰটো 30725, এতিয়া জিৰ'ৰ লাগে স্থানীয় মান। তোমালোকে লিখিব পাৰিবা শূন্যৰ স্থানীয় মান শূন্য কি হ'ব, একক দশক শতক হাজাৰ, 0000, তাৰমানে 0 পূৰণ 1000 সমান 0, এইটো হ'ল শূন্য স্থানীয় মান। যে গ'ল কে নাম্বাৰ 5892, ইয়াৰ 5ৰ স্থানীয় মান উলিয়াব লাগিব আৰু 8ৰ স্থানীয় মান উলিয়াব লাগিব। এইটো চাবা, 5ৰ স্থানীয় মান কিমান হ'ব চাবা, 5ৰ স্থানীয় মান পাঁচৰ স্থানীয় মানে আমি কি লিখিব পাৰিম, সমান 5 একক দশক শতক হাজাৰ অযুত, 5 অযুত। আমি 5 অযুতক কি বুলি লিখিব পাৰোঁ, সমান 50000 বা 5 10000, হয়নে? এইটো একক দশক শতক হাজাৰ, এইটো হ'ব 10000, তাৰমানে 5 10000 বা 5 10000 মানে 50000, আমি এইদৰে লিখিব পাৰোঁ। এতিয়া সমান আমি কি লিখিব পাৰিম, 50000 মানে 50 পূৰণ 1000 লিখিব পাৰোঁ, তাৰমানে 50000 হ'ব। গম পালানে? এতিয়া 5ৰ স্থানীয় মান কিমান হ'ল, 50000, আৰু 8ৰ স্থানীয় মান কিমান হ'ব, 8ৰ স্থানীয় মান সমান 8 কি হ'ব, একক দশক শতক হাজাৰ, 8000। আৰু 8000ক আমি এইদৰে লিখিব পাৰোঁ, 8000। এয়াই হ'ল 5ৰ স্থানীয় মান আৰু 8ৰ স্থানীয় মান আমি পালোঁ। এল নম্বৰ চাবা,
7 9 0 1 2 ইয়াত 7 আৰু 0 আজ দিয়া আছে 7 আৰু 0 স্থানমান লাগে 7 স্থানমানটো সবাসন কি হ'ব 7 ৰ স্থানীয় মান আমি কি লিখিব পাৰিম একক দশক শতক হাজাৰ অযুত মানে সাত অযুত সাত অযুত মানে আমি কি লিখিব পাৰিম ইয়াত লিখিলোঁ সাত অযুত বা সাত দহ হাজাৰ বা আমি এইদৰে লিখিব পাৰোঁ সত্তৰ সাত দহ হাজাৰ মানে সত্তৰ হাজাৰ গতিকে আমি সত্তৰ হাজাৰটোক এইদৰে লিখিব পাৰোঁ ডাইৰেক্ট সত্তৰ হাজাৰ আৰু শূন্য স্থানীয় মানটো তোমালোকে জানাই শূন্য স্থানীয় মান কিমান হ'ব শূন্য শতক শূন্য শতক শূন্য শতক হ'লে শূন্যই হ'ব শূন্য পূৰণ এশ তাৰমানে শূন্যই হ'ব ছাত্ৰ ছাত্ৰীসকল আমি দহ নম্বৰত থকা অংককেইটা আলোচনা কৰিলোঁ এতিয়া ইয়াতে আছে চেষ্টা কৰা এক নম্বৰটো আছে আঠাৱন্ন হাজাৰ নশ বাসত্তৰ সংখ্যাটোত আঠ আৰু পাঁচৰ স্থানীয় মান লিখা ইতিমধ্যে তোমালোকে গম পালা স্থানীয় মান কেনেকৈ উলিয়াই গতিকে তোমালোকে এইটো আঠ আৰু পাঁচৰ স্থানীয় মান উলিয়াবা আৰু দুই নম্বৰটো চাবা নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈ সংখ্যাটো বিস্তৃত ৰূপত লিখা ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'ত এইটো আছে নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈ এইটো কেনেকৈ বিস্তৃত ৰূপত নিয়ে আমি আলোচনা কৰিছোঁ তোমালোকে আজিৰ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত তোমালোকে আগৰ ভিডিঅ'ৰ লিংকবোৰ পাবা তাৰপিছত তিনি নম্বৰটো চাবা আশী হাজাৰ তেইছ সংখ্যাটো আখৰেৰে লিখা এইটো তোমালোকে আখৰেৰে এইদৰে লিখিব পাৰিবা আশী হাজাৰ তেইছ ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে আজিৰ এই ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।